এগৰাকী ছাত্ৰীৰ মৃত্যু কেন্দ্ৰ কৰি মহানগৰীৰ এখন বিদ্যালয়ত উত্তপ্ত পৰিস্থিতি। মহানগৰীৰ ছাত্ৰীবাৰীত থকা নিকলছ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত এই ঘটনা। যোৱা 6 আগষ্টত মৃত্যু ঘটিছিল বিদ্যালয়খনৰ চতুৰ্থ শ্ৰেণীৰ ছাত্ৰী স্নিগ্ধা শিখা দাসৰ। 4 আগষ্টত বিদ্যালয়খনৰ প্ৰাৰ্থনাৰ সময়ত ছাত্ৰীগৰাকী অসুস্থ হৈ পৰাৰ খবৰ প্ৰকাশ পাইছিল। দুদিনৰ পাছত তেওঁৰ মৃত্যু ঘটিছিল। এই ঘটনাক কেন্দ্ৰ কৰি বুধবাৰে প্ৰতিবাদমুখৰ হৈ পৰে বিদ্যালয় চৌহদ। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে নিৰাপত্তা বাহিনীও মোতায়ন কৰিবলগীয়া হয়। ছাত্ৰীগৰাকীৰ পৰিয়ালৰ অভিযোগ, বিদ্যালয় কৰ্তৃপক্ষই প্ৰখৰ ৰ’দত এঘণ্টা ধৰি প্ৰাৰ্থনা আৰু শোকসভা অনুষ্ঠিত কৰিছিল, যাৰ বাবে কেইবাগৰাকীও ছাত্ৰ ছাত্ৰী অসুস্থ হৈ পৰিছিল। ছাত্ৰীগৰাকীৰ অভিভাৱকে মুখ্যমন্ত্ৰীলৈও এই অভিযোগ প্ৰেৰণ কৰিছিল, কিন্তু এই অভিযোগ নস্যাৎ কৰিছে বিদ্যালয় কৰ্তৃপক্ষই। ছাত্ৰীগৰাকী বিদ্যালয়ৰ পাছত স্কুল বাছেৰে ঘৰলৈ যোৱা বুলি বিদ্যালয় কৰ্তৃপক্ষই প্ৰকাশ কৰে। স্কুল বাছৰ CCTV ফুটেজো কৰ্তৃপক্ষই ৰাজহুৱা কৰে। এই ঘটনা সন্দৰ্ভত ফটাহিল আমবাৰী থানাত ছাত্ৰীগৰাকীৰ পিতৃ সহদেৱ দাসে এজাহাৰ দাখিল কৰিছে আৰু ফটাহিল আমবাৰী আৰক্ষীয়ে এই ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে।